নমস্কাৰ, মোৰ অন্যতম ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আশা থাকিলে আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাব বুলি। আৰু যে আগৰ ভিডিঅ'টো আপোনালোকে চাই আছে তেনেহ'লে গম পাব যে মই আহি আহি এয়া মা ঘৰৰ পৰা আহি আহি বগীবিল ব্ৰিজ পালোহি। আৰু বগীবিল ব্ৰিজৰ ৰখি আমি অলপ ৰিলছ বনাইলোঁ, ফটো মাৰিলোঁ। আৰু তাৰ বাহিৰে নদীখনলৈ চালোঁ, ইমান যে ধুনীয়া লাগিছে। মই যেতিয়া ডিব্ৰুগড়টো চিলাপথাৰ বা চিলাপথাৰটো ডিব্ৰুগড় অহা যোৱা কৰোঁ, মই বগীবিল ব্ৰিজৰ ৰখি নদীখনলৈ চাওঁৱে, বহুত ভাল লাগে। আৰু ইমান ধুনীয়া ঠাণ্ডা বতাহ মাৰি আছে নহয়, ভাল লাগি গৈছে মনটো। অলপ দেৰি ৰখি আমি এইবিলাক সকলোখিনি কৰি আৰু হঠাতে প্লেন বনালোঁ যে আমি ব্ৰিজৰ ওচৰতে লাগি থকা এখন ৰিজৰ্ট আপোনালোকক দেখাম মই। তাতে আমি সোমাই ফটো চটো অলপ মাৰি মেলি আহি যাম। আৰু এইফালে আমি বগীবিল ব্ৰিজৰ তলেদি গৈ আছোঁ, গৈ পামগৈ এতিয়া আমি। আৰু বেছি দূৰ নহয়, বগীবিল ব্ৰিজৰ পৰা অলপ ৰাইট চাইডে নামিলে এখন পায়। আৰু এইখনেই হৈছে বগীবিল ৰিভাৰ ফ্ৰণ্ট ৰিজৰ্ট। আৰু দেখিছে দলংখনৰ একদম ওচৰতে আছে, এইফালেদি এণ্ট্ৰিটো হয়। আৰু বলক আপোনালোকক মই দেখাই আছোঁ, খুব ধুনীয়া এইটো জেগা, আপোনালোকে আহি চাই যাব পাৰিব, ফটো মাৰিব পাৰিব, বহুত ভাল লাগে ভিউটো। ৰাতি বেছি ভাল লাগে, অৱশ্যে লাইটবিলাক জ্বলি থাকে বগীবিল ব্ৰিজৰ ওপৰত। এতিয়া গধূলি হৈছে, তথাপিও দিনতো বহুত ধুনীয়া লাগিছে ভিউটো। আৰু আপোনালোকে চাই থাকক, আশা থাকিলে মোৰ ভিডিঅ'টো শেষলৈ চাব বুলি। আৰু আপোনালোকে যদি মোৰ চেনেললৈ নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে শেষত কমেণ্ট কৰিবলৈ নাপাহৰিব। তেন্তে বলক ভালকৈ দেখাই দিম মই আপোনালোকক। ইয়াতে আপোনালোকে ফটো মাৰিব পাৰিব, খুব ধুনীয়া ভিউটো। এয়া বগীবিল ব্ৰিজ, আৰু এইফালে খুব ধুনীয়াকৈ ফুলৰ টাব চাব সজাই দিছে। আৰু সেইফালে ৰেষ্টুৰেণ্ট ৰিজৰ্টখন হয়, তাতে খাবও পাৰি। আৰু এইফালে আমাৰ সদিয়া বা আৰু মই ফটো মাৰিলোঁ।
বহুত মানুহ আহি ইয়াতে ফটো চটো তুলি যায়। ইয়াৰ পৰা ব্ৰহ্মপুত্ৰখন বহুত ধুনীয়াকৈ দেখি থাকে। আৰু এয়া খুব ধুনীয়া পৰিৱেশ, ভাল লাগে এনেকুৱা পৰিৱেশ মোক বহুত। সন্ধিয়া হৈছে এতিয়া, বেলি ডুবিবৰ হৈছে আৰু, বেছি টাইম নাই। গধূলি টাইমত এনেকৈ নৈ পাৰত খুব ভাল লাগে। কাৰ কাৰ ভাল লাগে বাৰু ক'বচোন কমেণ্টত, মোৰ বহুত ভাল লাগে। আৰু এয়া গৈ গৈ দলং পালোগৈ। দলংখনৰ তলেদিয়ে অকণমান গৈয়ে গাড়ীখন পাম বাৰু, গাড়ীখন তাতে ৰখাই থৈছে আমাৰ। সেয়া দলঙৰ ওপৰত গাড়ী গৈ আছে। এতিয়া ট্ৰেইনখন আহিব লাগিছিল, বহুত ভাল লাগিলে হ'লে চাই। আহি আহি এয়া আমি খলিহামাৰী পালোহি। খলিহামাৰীত এখন ৰেষ্টুৰেণ্টত আমি কিবা এটা খাবলৈ সোমালোঁ। বহুত বেছি নেখাওঁ কাৰণ ইয়াৰ পৰা আমি ঘৰ পাবলৈ মোৰ অকল আৰু 10 মিনিট লাগিব। সেইকাৰণে আমি লাইট অলপ কিবা এটা খাবলৈ কাৰণে সোমালোঁ। আমি কোল্ড ড্ৰিংকছ, ফ্ৰেঞ্চ ফ্ৰাই, চাওমিন সেইখিনি খাই আমি ঘৰলৈ বুলি ওলাই দিলোঁ। আজি ভিডিঅ'টো কেনেকুৱা লাগিলে ক'ব, যদি ভাল লাগিলে এটা লাইক কৰি দিব আৰু কেনেকুৱা পালে কমেণ্ট কৰিবলৈ নেপাহৰিব। আজিলৈ ইমানতে, চ' বাই বাই।